অতি চমু প্ৰশ্নোত্তৰ মহাত্মা গান্ধীৰ কেতিয়া জন্ম হৈছিল উত্তৰ ওঠৰশ ঊনসত্তৰ চনৰ দুই অক্টোবৰ তাৰিখে গুজৰাটৰ পৌৰ বন্দৰত মহাত্মা গান্ধীৰ জন্ম হৈছিল সত্যাগ্ৰহৰ কৌশল গান্ধীয়ে কোন দেশত পোনপ্ৰথমে প্ৰয়োগ কৰিছিল উত্তৰ সত্যাগ্ৰহৰ কৌশল গান্ধীয়ে পোনপ্ৰথমে দক্ষিণ আফ্ৰিকাৰ নাটালত প্ৰয়োগ কৰিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে কিয় নাইট উপাধি ত্যাগ কৰিছিল উত্তৰ জালিয়ানৱালাবাগৰ হত্যাকাণ্ডৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ ঠাকুৰে নাইট উপাধি ত্যাগ কৰিছিল নেতৃত্বত ভাৰতৰ খিলাপত আন্দোলনৰ সূচনা হৈছিল উত্তৰ মৌলানা চৌকত আলীৰ নেতৃত্বত ভাৰতৰ খিলাফত আন্দোলনৰ সূচনা হৈছিল চৌৰি চৌৰাৰ ঘটনা কেতিয়া সংঘটিত হৈছিল উত্তৰ ঊনৈছশ আঠাইছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে চৌৰি চৌৰাৰ ঘটনা সংঘটিত হৈছিল কেনে পৰিস্থিতিত লালা লাজপত ৰায়ৰ মৃত্যু হৈছিল উত্তৰ ঊনৈছশ আঠাইছ চনত লাহোৰত লালা লাজপত ৰায়ৰ নেতৃত্বত হোৱা এটা চাইমন বিৰোধী সমদলৰ ওপৰত পুলিচে নিৰ্দয়ভাৱে লাঠিচালনা কৰাৰ ফলত লালা লাজপত ৰায় বৰ বেয়াকৈ আহত হয় আৰু তাৰ ফলতেই তেওঁ মৃত্যুবৰণ কৰে কেতিয়া আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ কোনখন অধিৱেশনত ভাৰতীয়সকলৰ মূল দাবী হিচাপে পূৰ্ণ স্বৰাজৰ দাবী উখাপন কৰা হৈছিল উত্তৰ ঊনৈছশ ঊনত্ৰিছ চনত লাহোৰত জৱাহৰলাল নেহৰুৰ সভাপতিত্বত অহা কংগ্ৰেছৰ অধিৱেশনত ভাৰতীয়সকলৰ মূল দাবী হিচাপে পূৰ্ণ স্বৰাজৰ দাবী উখাপন কৰা হৈছিল গান্ধীজীয়ে সবৰমতী আশ্ৰমৰ পৰা দাণ্ডীৰ সাগৰৰ পাৰলৈ লোন আইন ভংগ কৰিবলৈ গৈছিল সবৰমতী আশ্ৰম আৰু দাণ্ডীৰ মাজৰ দূৰত্ব কিমান উত্তৰ সবৰমতী আশ্ৰম আৰু দাণ্ডীৰ মাজৰ দূৰত্ব প্ৰায় তিনিশ পঁচাশী কিলোমিটাৰ সীমান্ত গান্ধী নামেৰে কাক জনা যায় উত্তৰ খান আব্দুল গফুৰ খানক সীমান্ত গান্ধী নামেৰে জনা যায় লণ্ডনত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়াৰ মেচমেলত কোন কোনে কংগ্ৰেছক এককভাই প্ৰতিনিধিত্ব কৰিছিল উত্তৰ লণ্ডনত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়াৰ মেচমেলত মহাত্মা গান্ধীয়ে কংগ্ৰেছক এককভাই প্ৰতিনিধিত্ব কৰিছিল ঊনৈছশ বত্ৰিছ চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজনৰ নাম কি আছিল উত্তৰ ঊনৈছশ বত্ৰিছ চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজনৰ নাম আছিল ৰাম জে মেকডনাল্ড কোনটো আন্দোলনৰ সময়ছোৱাত গান্ধীজীয়ে কৰিম কিম্বা মৰিম শ্লোগান দিছিল উত্তৰ ভাৰতীয়াক আন্দোলনৰ সময়ছোৱাত দিছিল আজাদ হিন্দ ফৌজৰ প্ৰতিষ্ঠাতা উত্তৰ আজাদ হিন্দ ফৌজৰ প্ৰতিষ্ঠাতা আছিল নেতাজী সুভাষ চন্দ্ৰ বসু মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বিখ্যাত বাণীটো কোন ভাৰতীয় নেতাৰ আছিল উত্তৰ নেতাজী সুভাষ চন্দ্ৰ বসুৰ আছিল ভাৰত আৰু পাকিস্তানৰ মাজৰ হীমাৰেখাক কি নামেৰে জনা যায় উত্তৰ ভাৰত আৰু পাকিস্তানৰ মাজৰ হীমাৰেখা ৰেড ক্লিপ ৰেখা নামেৰে জনা যায় দীঘল প্ৰশ্নোত্তৰ সত্যাগ্ৰহ বুলিলে কি বুজা যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীয়ে সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিল সেই তিনিটাৰ বিষয়ে সংক্ষিপ্ত ৰূপত লিখা উত্তৰ গান্ধীজীৰ মতে সত্যাগ্ৰহ শব্দৰ অৰ্থ হৈছে সত্যৰ প্ৰতি আগ্ৰহ অৰ্থাৎ সত্যনিষ্ঠ হৈ কাম কৰা তেওঁৰ মতে সত্যাগ্ৰহ কেৱল এক একপক্ষীয় প্ৰতিৰোধ নহয় ইয়াৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা ঊনৈছশ সোতৰ ওঠৰ চনত গান্ধীজীয়ে তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিল সেই বিবাদকেইটা হ'ল ক উত্তৰ বিহাৰৰ চম্পাৰণত তেওঁ ভূ স্বামীসকলৰ বিপক্ষে সাধাৰণ কৃষকসকলক নেতৃত্ব প্ৰদান কৰিছিল খুজৰাটৰ খেৰাত কৃষকসকলৰ ক্ষতি নষ্ট হোৱাৰ পিছতো চৰকাৰে আৰোপ কৰা অত্যাধিক ৰাজহৰ বিপক্ষে মাত মাতিছিল আহমেদাবাদত বঞ্চিত হোৱা মিল শ্ৰমিকসকলৰ হৈ মিলছ মালিকসকলৰ বিপক্ষে থিয় দিছিল ভাৰতত খিলাফত আন্দোলন কিয় আৰম্ভ হৈছিল উত্তৰ প্ৰথম বিশ্বযুদ্ধত তুৰ্কীসকলে ব্ৰিটিছৰ হাতত পৰাজয়ৰ ফলস্বৰূপে খলিফাৰ গুৰুত্ব কমি গৈছিল মুছলমানসকলে তুৰস্কৰ সম্ৰাটক খলিফ বা আধ্যাত্মিক গুৰু হিচাপে গণ্য কৰিছিল কিন্তু খলিফাই নিজৰ সাম্ৰাজ্যৰ পবিত্ৰ ঠাইবোৰৰ ওপৰত অধিকাৰ হেৰুৱাত মুছলমানসকল উত্তেজিত হৈ পৰিছিল ভাৰতীয় মুছলমানসকলে খলিফাৰ দুৰ্ভাগ্য দুৰ্ভাগ্যত শংকিত হৈ পৰিছিল আৰু মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত এখন খিলাফট সমিতি গঠন কৰিছিল এই সমিতিৰ উদ্দেশ্য আছিল ইছলামৰ আধ্যাত্মিক গুৰু খলিফাক পূৰ্বৰ মৰ্যাদলৈ ঘূৰাই অনা গান্ধীজীয়ে ৰাষ্ট্ৰীয় স্বাৰ্থত ভাৰতীয় হিন্দু আৰু মুছলমানক ঐক্যবদ্ধ কৰিবলৈ ইয়াক এটা সুযোগ হিচাপে গ্ৰহণ কৰি খিলাফৰ আন্দোলনলৈ মুকলি সমৰ্থন জনোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল তেওঁ খিলাফ সমিতিক অসিংস অসহযোগ আন্দোলনৰ জৰিয়তে নিজৰ দাবী উখাপন কৰি চৰকাৰক দাবীসমূহ মানি ল'বলৈ বাধ্য কৰিব পাৰিব বুলি পতিয়ন নিয়াইছিল ঊনৈছশ বিছ বাইছ চনত গান্ধীজীয়ে কিয় অসহযোগ আন্দোলন আৰম্ভ কৰিছিল ইয়াৰ কাৰ্যসূচী কি আছিল গান্ধীজীয়ে কিয় এই আন্দোলন বন্ধ কৰিছিল উত্তৰ অসহযোগ আন্দোলন মহাত্মা গান্ধীৰ নেতৃত্বত পৰিচালিত ভাৰতবৰ্ষৰ প্ৰথমটো ব্ৰিটিছ বিৰোধী ৰাজনৈতিক আন্দোলন আছিল এই আন্দোলন ঊনৈছশ বিছ চনৰ পৰা ঊনৈছশ বাইছ চনলৈ চলিছিল গান্ধীৰ সবল নেতৃত্বত এই আন্দোনে অসিংস পথেৰে ব্ৰিটিছ শাসনৰ পৰা ভাৰতবৰ্ষক মুক্ত কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ হৈছিল আন্দোলনকাৰীসকলে ব্ৰিটিছৰ স সামগ্ৰী কিনিবলৈ আমন্ত্ৰিত হৈছিল আৰু থলুৱা কুটিৰ শিল্পৰ সামগ্ৰীহে ব্যৱহাৰ কৰিছিল তেওঁলোকে খুৰাৰ বিপণীসমূহ বন্ধ কৰিছিল এই আন্দোলনৰ মুখ্য লক্ষ্য আছিল ভাৰতবৰ্ষৰ মৰ্যাদা আৰু অখণ্ডতা শান্তিপূৰ্ণভাৱে অটুট ৰখা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত এইটোৱেই প্ৰথম সৰ্ববৃহৎ আন্দোলন আছিল অসহযোগ আন্দোলন আৰম্ভ কৰাৰ মূল কাৰণ আছিল ৰাউলাত আইন জালিয়ানৱালাবাগৰ নৰসত্যা আৰু তুৰস্কৰ সমস্যা ব্ৰিটিছ আইন আন্দোলন শিক্ষানুষ্ঠান নিৰ্বাচন চৰকাৰী কাৰ্যসূচী আদি বৰ্জন আৰু শিক্ষা জাতীয়কৰণ স্বদেশী গ্ৰহণ আৰু প্ৰচাৰ খাদীৰ ব্যৱহাৰ আৰু আদিৰ মাজেৰে গান্ধীয়ে অসহযোগ আন্দোলনটোক নেতৃত্ব দিছিল অসহযোগ আন্দোলনৰ কাৰ্যসূচীসমূহক দুটা প্ৰধান ভাগত ভাগ কৰিব পাৰি সেইকেইটা হ'ল গঠনমূলক আৰু ধ্বংসমূলক গঠনমূলক কাৰ্যসূচীৰ ভিতৰত আছিল শিক্ষাৰ জাতীয়কৰণ স্বদেশী গ্ৰহণ আৰু প্ৰচাৰ যঁটৰ আৰু খাদীৰ ব্যৱহাৰ যঁতৰত সূতা কটা সেৱা দলৰ সদস্যভৰ্তি আৰু তিলক স্বৰাজ ভঁৰালৰ বাবে পুঁজি গ্ৰহণ কৰা ধ্বংসমূলক কাৰ্যসূচীৰ ভিতৰত আছিল ব্ৰিটিছ আইন আদালতত বৰ্জন কৰা ব্ৰিটিছ শিক্ষানুষ্ঠান বৰ্জন কৰা বিধান পৰিষদৰ নিৰ্বাচন বৰ্জন কৰা চৰকাৰী কাৰ্যসূচী উৎসৱ বৰ্জন কৰা ব্ৰিটিছ পণ্য বৰ্জন কৰা আদি পুলিচৰ নিৰ্যাতনা অতিষ্ঠ হৈ উত্তৰ প্ৰদেশৰ চৌৰি চৌৰা কৃষকসকলে ঊনৈছশ বাইছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে তাৰ পুলিচ চকী এটা জ্বলাই পুৰি পেলাইছিল সেই পুলিচ চকীটোত জামাদাৰ আৰু দাৰোগাসহ প্ৰায় ওঠৰৰ পৰা বাইছজনমান পুলিচ কৰ্মী অগ্নিদগ্ধ হৈ মৃত্যুমুখত পৰিছিল অসহযোগ আন্দোলনটো গান্ধীয়ে অসিংস পন্থাৰে চলাটো বিচাৰিছিল গতিকে আন্দোলনে চৌৰি চৌৰাত অসিংসাৰ পথ লোৱাত গান্ধীয়ে ঊনৈছশ বাইছ চনৰ বাইছ ফেব্ৰুৱাৰী তাৰিখে বৰদিল্লীৰ পৰা আন্দোলন স্থগিত ৰখাৰ ঘোষণা কৰি আন্দোলন বন্ধ কৰিছিল আইন অমান্য আন্দোলনৰ মূল লক্ষ্য কি আছিল এই আন্দোলনৰ মূল বৈশিষ্ট্য কি আছিল উত্তৰ আইন অমান্য আন্দোলনৰ মূল লক্ষ্য আছিল ব্ৰিটিছ চৰকাৰৰ দ্বাৰা গঠিত ছাইমন কমিশনৰ বিৰুদ্ধা কৰা এই কমিশ্যনত অকল ব্ৰিটিছ সংসদৰ সদস্যকে অন্তৰ্ভুক্ত কৰা হৈছিল ৰাজনৈতিক দল আৰু সামাজিক সংগঠনবোৰে ভাৰতীয় প্ৰতিনিধি নথকাৰ বাবে ইয়াক গ্ৰহণ কৰা নাছিল এই কমিশ্যনৰ প্ৰতিবাদস্বৰূপে ঊনৈছশ আঠাইছ চনৰ তিনি ফেব্ৰুৱাৰীত বংগদেশত এক হৰত আৰম্ভ হৈছিল ছাইমন কলিকতাত উপস্থিত হোৱাত বিভিন্ন প্ৰতিবাদৰ সন্মুখীন হৈছিল তেনে পৰিস্থিতিত মতিলাল নেহেৰুক ভাৰতৰ বাবে এখন সংবিধান খচৰা প্ৰস্তুত কৰাৰ দায়িত্ব অৰ্পণ কৰা হৈছিল ভাৰতীয় কংগ্ৰেছে নেহৰু প্ৰতিবেদনখন গ্ৰহণ কৰিছিল আৰু চৰকাৰক এই প্ৰতিবেদনখনত গ্ৰহণ কৰিবলৈ হেঁচা প্ৰয়োগ কৰিছিল ঊনৈছশ আঠাইছ চনৰ কলিকতাত বহা কংগ্ৰেছ অধিৱেশনত ব্ৰিটিছ চৰকাৰক সকীয়নি দি কৈছিল যদি ভাৰতক ডমিনিয়ন ব্যৱস্থা প্ৰদান কৰা নহয় তেন্তে আইনমান্য আন্দোলন গঢ়ি তোলা হ'ব আইনমান্য আন্দোলনৰ মূল বৈশিষ্ট্যসমূহ হ'ল ভাৰতীয় প্ৰতিনিধিসকলক চাইমন কমিশ্যনত অন্তৰ্ভুক্ত কৰা মণ্টেগ' চেমফ ছেমছফোৰ্ড সংস্কাৰ নীতি সং অনুসৰণ কৰা আন্দোলন চলি থকাৰ বাবে লণ্ডনত অনুষ্ঠিত হোৱা প্ৰথমখন ঘূৰণীয়া মেচমেল কংগ্ৰেছে বৰ্জন কৰিছিল নিজৰ দেশ আৰু দেশৰ অন্যান্য প্ৰান্ততো লোন আইন ভংগ কৰা দেশত পূৰ্ণ স্বাধীনতা লাভ কৰা কি পৰিস্থিতিত ভাৰত ত্যাগ আন্দোলন সূচনা হৈছিল ভাৰতৰ স্বাধীনতা সংগ্ৰামত এই আন্দোলনৰ কাৰ্যসূচী তুমি মাইলৰ খুঁটি হিচাপে সাব্যস্ত কৰিব খোজানে তোমাৰ মতামত সমৰ্থনত যুক্তি দিয়া তোমালোকে উত্তৰটো চাই ল'বা মই লিখি দিছোঁ ধুনীয়াকৈ আৰু যদি আখৰখিনি বেছি সৰু হৈছে ধৰিব পৰা নাই তেন্তে ডেছক্ৰিপশ্যনত মই লিংক এটা দি দিম সেই লিংকত গৈ তোমালোকে পি ডি এফ ফাইলটো চাই ল'ব পাৰিবা আৰু পি ডি এফ ফাইলটোৰ পৰা ধুনীয়াকৰকৈ লিখি ল'ব পাৰিবা ভাৰতীয় জাতীয় সেনা বাহিনীৰ বিষয়ে এটা চমু টোকা লিখা তোমালোকে টোকাটো চাই ল'বা গোটেই প্ৰশ্ন উত্তৰখিনিত দুই এটা স্পেলিং বা উচ্চাৰণত মোৰ গণ্ডগোল হ'ব পাৰে তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ কিয়নো গোটেইখিনি লিখি থাকোঁতে হয়তো দুই এটা স্পেলিঙেই হওক বা উচ্চাৰণেই হওক ভুলক্ৰমে থাকি যাব পাৰে তোমালোকে সেইটো শুধৰাই ল'বা আৰু পি ডি এফ ফাইলটোত ধুনীয়াকৈ দিয়া আছে তোমালোকে পি ডি এফ ফাইলটোত এবাৰ সোমাই পিনি চাই আবা ডেছক্ৰিপশ্যনতে লিংকটো আছে ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা